আমাৰ নদবুমা হস্পিটেল কমপ্লেক্সৰ ভিতৰত বসন্ত উৎসৱৰ কাৰ্যসূচীত নিধুনীয়াকৈ পালন কৰা হৈছিল আৰু এয়া হৈছে নিমন্ত্ৰিত বিহু দল দুইপৰীয়া বিহু দলৰ হুঁচৰি প্ৰদৰ্শন খুব সুন্দৰ সকলোকে মন মুহি যোৱা এটা হুঁচৰি প্ৰদৰ্শন কৰিলে খুবেই ভাল লাগিল তাৰ কিছু অংশহে আপোনালোকলৈ ধৰি ৰাখিলোঁ প্ৰথমে মই তাৰে কিছু অংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কণ কণ ল'ৰা ছোৱালীৰ পৰা জ্যেষ্ঠসকললৈকে সকলোৱে ইয়াত উপভোগ কৰিলে সকলোৱে নিজৰ নিজৰ পাৰদৰ্শিতা দেখুৱালে লগতে নিমন্ত্ৰিত শিল্পীসকল নিমন্ত্ৰিত শিল্পীসকলৰ যি সংগীতানুষ্ঠান লগতে বিহু নৃত্যৰ অনুষ্ঠান সকলোখিনি আমি উপভোগ কৰিলোঁ এয়া হৈছে এই বিহু নৃত্যৰ সুন্দৰ কিছু মুহূৰ্ত অলপ অলপ দৃশ্যহে মই আচলতে বন্দী কৰি আপোনালোকৰ ওচৰত দেখুৱালোঁ খুব সুন্দৰকৈ প্ৰদৰ্শন কৰিলে আৰু কাৰো চাই আমনি নলগাকৈ একেবাৰে নিখুঁত প্ৰদৰ্শনেৰে সকলোৰে মন মুহিলে আহকচোন অকণমান চাই লওঁ এয়া আমি সকলোৱে মিলি উপভোগ কৰি আছোঁ আমাৰ এই দ্বিতীয়টো কাৰ্যসূচী ইয়াতে স্থানীয় শিল্পীসকলেও বহুতো প্ৰদৰ্শন কৰিলে আমাৰ এই হাউচফেডৰ ভিতৰতে থকা বহুখিনি কণ কণ শিশুৱে ইয়াত নিজৰ গীত নৃত্য প্ৰদৰ্শন কৰিলে আৰু সকলোৱে মিলি উপভোগ কৰিলে তাৰ পাছতেই আছে নিমন্ত্ৰিত অতিথিসকলৰ গীত প্ৰদৰ্শন নেকিবকে আদি কৰি আৰ কে ৰাজ আৰু প্ৰিয়ংকা এনেধৰণৰ বহুতো শিল্পীক ইয়াক আমন্ত্ৰণ কৰা হৈছে প্ৰথমে এয়া দ্বিতীয় দিনা আৰু তৃতীয় দিনা একেলগে মই অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে আমাৰ হাউচবোট কমপ্লেক্সৰ জ্যেষ্ঠসকলৰ দ্বাৰা পৰিৱেশন কৰা বিহু হুঁচৰি এয়া আমাৰ সম্পূৰ্ণ আপোন নদবমা হাউচবোট কমপ্লেক্সৰ ভিতৰুৱা হুঁচৰি দল তাৰ কিছু অংশ আপোনালোকক দেখুৱালোঁ পুৰুষ মহিলা উভয়ে ইয়াত খুব সুন্দৰকৈ প্ৰদৰ্শন কৰিলে আৰু সকলোৱে মিলি উপভোগ কৰিলে ইয়াৰ মনোৰম দৃশ্য প্ৰথমে আহকচোন সেয়া অকণমান আৰু উপভোগ কৰিলোঁ
সমবেত সংগীত গতিকে আমাৰ ইয়াৰ কণ কণ সকলোৱে মিলি